নমস্কাৰ বন্ধুসকল, আপুনি বাৰু স্ক্ৰীণৰ ওপৰত এটা ফটো দেখা পাইছে নিশ্চয়। এইটো ফটো নহয়, এইটো আচলতে ভিডিঅ' হয়। আপোনালোকক মই প্লে কৰি দেখুৱাম এইটো আচলতে কি ভিডিঅ' হয়। আপোনালোকে হয়তো ভাবি আছে এইটো এটা অশ্লীল ভিডিঅ' হয়, কিন্তু নহয়। আচলতে ভিডিঅ'টোত কি আছে আপোনালোকক দেখাবলৈ যত্ন কৰিম। কিয় ইমান ভিউ আহিছে, তো ভিডিঅ'টো এবাৰ চাওক। তো এইটো ভিডিঅ'ত ভিউ অহাৰ কাৰণটো হৈছে ইয়াতে মানুহে অশ্লীল বুলি ভাবি ভিডিঅ'টোত ক্লিক কৰিছে। ক্লিক কৰাৰ পিছত তাতে দেখিছে কোৰাণ তিলাৱত কৰিছে, সেইকাৰণে তাতে মানুহে ভিডিঅ'খন ফুল দেখিছে। দেখাৰ কাৰণে কি হৈছে, ভিডিঅ'টো লাহে লাহে ভাইৰেল হৈ পৰিছে। এনেকৈ ভিডিঅ'টোত ইমান ভিউ আহিব পাৰিছে। তো কেনেকুৱা লাগিল ভিডিঅ'টো, যদি ভাল লাগে তেন্তে এটা লাইক কৰি দিব, আৰু এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ছ' মাছ ৱাচিং দিছ ভিডিঅ'।